কাৰ বিৰুদ্ধে ৰাজ্যত অব্যাহত প্ৰতিবাদ? মহানগৰী গুৱাহাটীতো কা বাতিলৰ দাবী প্ৰতিবাদৰ ঢৌ। অসম আৰু অসমীয়াৰ অস্তিত্ব বিপদাপন্ন কৰিব পৰা কাৰ বিৰুদ্ধে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে প্ৰতিগৰাকী অসমীয়া? দল সংগঠনৰ আহ্বানত কাৰ বিৰুদ্ধে প্ৰতিদিনাই ৰাজপথত অসমীয়া? বৃহস্পতিবাৰে বাওঁপন্থী মঞ্চৰ আহ্বানত কাৰ বিৰুদ্ধে মহানগৰীৰ ৰাজপথলৈ ওলাই আহি সহস্ৰাধিক লোক? প্ৰতিবাদকাৰী খিলঞ্জীয়াৰ হুংকাৰ কা কোনো পৰ্যায়ে মানি নলওক। চৰকাৰে মুক্তি দিয়ক কৃষক নেতা অখিল গগৈ। গোটেই ভাৰতবৰ্ষ জুৰি বামপন্থী শক্তিসমূহে দেশজুৰি কাৰ বিৰুদ্ধে আমি প্ৰতিবাদ কৰিছোঁ। আমাৰ অসমত আমি বামপন্থীৰ লগতে আমি 10টা বাওঁ গণতান্ত্ৰিক শক্তি ঐক্যবদ্ধ হৈছোঁ। আজি আমি এই বাওঁ গণতান্ত্ৰিক শক্তিয়ে আজি প্ৰতিবাদ কৰিছোঁ আৰু আমাৰ সংগ্ৰাম এই চলি থাকিব। এইখন আমি দেখিছোঁ আজি এই গণজাগৰণক মুখিমূৰ কৰিবৰ কাৰণে তেওঁলোকে কেইবাটাও পন্থা ল'বলৈ আৰম্ভ কৰিছে। এফালে তেওঁলোকে গংগামী নেতৃত্বক এৰেষ্ট কৰিছে, অখিল গগৈক এৰেষ্ট কৰিছে, নিয়াত তেওঁলোকে হেৰি কৰিছে। কিন্তু যেতিয়া আমি কৈছিলোঁ এ পি এছ চিৰ কেলেংকাই নিয়া জৰিয়তে কৰিব লাগে, যেতিয়া আমি কৈছিলোঁ কয়লাৰ কেলেংকাই নিয়া জৰিয়তে কৰিব লাগিছিলে, যেতিয়া আমি কৈছিলোঁ যে সাৰদা কেলেংকাই নিয়া জৰিয়তে কৰিব লাগিছিলে, কিন্তু এইবিলাক কৰা নাই। তেওঁলোকে দুৰ্নীতিক প্ৰশ্ৰয় দিছে আৰু তেওঁলোকে সংগ্ৰামী শক্তিক নিষেধ কৰিব বিচাৰিছে। আজি আমি চি পি আই চি পি এমৰ নেতৃত্বকো তেওঁলোকে এৰেষ্ট কৰিছে বিভিন্ন ঠাইত, ডিব্ৰুগড়ত কৰিছে, আমাৰ শোণিতপুৰত কৰিছে, চাৰিওফালে তেওঁলোকে প্ৰতিবাদী কামটো শেষ কৰি দিব বিচাৰে। ফুলকমৰীয়া কেইটামান গুলীয়াই হত্যা কৰিছে। কালি আমি এল ডি এমৰ পৰা গৈ চাইছিলোঁ, আমি দীপাঞ্জল নাথৰ তাত গৈছিলোঁ, গৈ আমি দেখিছোঁ এটা ফুলকমৰীয়া সম্ভাব্য থকা এটা 16 বছৰীয়া ল'ৰাক বিনা পৰিচয়ত তেওঁলোকে হত্যা কৰিছে, এটা দুখীয়া ল'ৰা। তেওঁলোকে গাঁৱৰ ৰাইজে দাবী কৰিছে যে পৰিয়ালৰ লোকক যিকোনো এজনক সংস্থাপন দিব লাগে। আমি কৈছোঁ সেই দাবীটো আমি ৰাইজক কৈছোঁ, আপোনালোকৰ দাবী আমি উঠাম। আমি কৈছোঁ যে এতিয়ালৈকে গভৰ্ণমেণ্টে চৰকাৰে তেওঁলোকক ক্ষতিপূৰণ দিয়া নাই। আমি কৈছোঁ 20 লাখ টকা তেওঁলোকক ক্ষতিপূৰণ দিয়ক। আজি আমি এইটোও দেখিছোঁ তেওঁলোকে আমাৰ সংগ্ৰামী সত্তাক ভাঙিবৰ কাৰণে, থান বান কৰিবৰ কাৰণে চক্ৰান্ত কৰিছে। আন্দোলনকাৰীৰ মাজত তেওঁলোকে বিভাজন আনিবলৈ চেষ্টা কৰিছে। ইয়াৰ বিৰুদ্ধে আমি বাওঁ গণতান্ত্ৰিক মঞ্চই আমি কৈছোঁ যে সকলো আমি ঐক্যবদ্ধ হওঁ। আমি আজি এখন বহল বৈঠকো কৰিম যে য'ত আমি সকলো সংগ্ৰামী শক্তি আজি একগোট হ'ব লাগে। এতিয়া সময় আহিছে কা বাতিল নোহোৱা পৰ্যন্ত আমি আগুৱাই লৈ যাম। মুক্তি অখিল গগৈকে ধৰি তেখেতলোকৰ যিকেইজন নেতাক মোক বন্দী কৰিছে, যিধৰণে তেওঁলোকে অত্যাচাৰ চলাইছে, যিধৰণে গণতান্ত্ৰিক আন্দোলন এটাক নেতৃত্ব দি থকা নেতৃবৃন্দক তেওঁলোকে মাওবাদী সজাইছে, আমি চৰকাৰৰ এনে ষড়যন্ত্ৰক উফৰাই পেলাবৰ বাবে প্ৰতিশ্ৰুতিবদ্ধ হৈছোঁ। আমি সংকল্প লৈছোঁ যে আমি এই ধৰণৰ চৰকাৰৰ ষড়যন্ত্ৰমূলক আচৰণ, আমি কোনো পৰ্যায় বৈষম্যমূলক আচৰণ আমি প্ৰশ্ৰয় নিদিম আৰু আমি আগন্তুক দিনত ইয়াৰ বিৰুদ্ধে তীব্ৰৰ পৰা তীব্ৰতৰ সংগ্ৰাম কৰি যাম। ইপিনে সন্মিলিত সংগ্ৰামী পৰিষদৰ উদ্যোগত কাৰ বিৰুদ্ধে অৱস্থান ধৰ্মঘট অংশগ্ৰহণ কৰিলে বিভিন্ন সংগঠনৰ বহু কেইগৰাকী নেতা বুদ্ধিজীৱীয়ে। দল জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে কাৰ বিৰুদ্ধে সকলোৱে অহিংসভাৱে ৰাজপথত অবিৰত আন্দোলন কৰিবলৈ আহ্বান সন্মিলিত সংগ্ৰামী পৰিষদৰ। উচ্চতম ন্যায়ালয়ত কাৰ বিৰুদ্ধে যিটো আবেদন কৰিছিল তাৰ বাবে এটা অহা 22 জানুৱাৰী তাৰিখে শুনানি দিব। এটা অসমৰ ৰাইজৰ বাবে এটা সুখবৰ, কিছু হ'লেও সুখবৰ কঢ়িয়াই আনিছে। কিন্তু সুখবৰ মানে এইটো নহয় যে আমি আনন্দত মতলীয়া হ'ব পৰা এতিয়াও হোৱা নাই। গতিকে এইটো ক্ষেত্ৰত আমি ৰাইজক আহ্বান জনাওঁ, আমি ৰাজপথৰ আন্দোলন আমি কেতিয়াও ত্যাগ কৰিব নালাগিব, ৰাজপথত আমি থাকিবই লাগিব। অহিংসভাৱে ৰাজপথত থাকি অসম ভাৰত চৰকাৰক তথা অসম চৰকাৰক আমি বাধ্য কৰিব লাগিব যাতে কেইখন প্ৰত্যাহাৰ কৰি লয়। অসমীয়া জাতি ধ্বংসী যি নাগৰিকত্ব সংশোধনী আইন, ইয়াৰ বিৰোধিতা কৰি অসমৰ বিভিন্ন জাতি ধৰ্মৰ বৰ্ণৰ লোকে একত্ৰিত হৈ আজি ধাৰাবাহিকভাৱে আমি আন্দোলন কৰি গৈ আছোঁ। আমি সন্মিলিত সংগ্ৰাম পৰিষদ আমি গঠন কৰিছোঁ। ইয়াতে আমি প্ৰায় 50তকৈ অধিক সংগঠন আমি একত্ৰিত হৈছোঁ। এটাই মাত্ৰ উদ্দেশ্য আমাৰ যে অসমৰ ভাষা সাহিত্য সংস্কৃতিক ক্ষতি কৰিব পৰা কোনো কামকে আমি কোনো কাৰণত আমি মানি ল'ব নোৱাৰোঁ আৰু যাৰ কাৰণে আমি সকলোৱে মিলিজুলি আমি ইয়াতে কোনো ধৰণৰ ধৰ্মৰ ভেদাভেদ নাই, কোনো বৰ্ণৰ ভেদাভেদ নাই, কোনো ধৰণৰ জাতিগত ভেদাভেদ নাই। আমি একত্ৰিতভাৱে অসমীয়া ভাষা সাহিত্য সংস্কৃতি ৰক্ষাৰ স্বাৰ্থত আজি ঐক্যবদ্ধভাৱে আমি আন্দোলন কৰিবৰ কাৰণে আমি মনস্থ কৰিছোঁ। ইপিনে সন্মিলিত সংগ্ৰামী পৰিষদ আৰু বাওঁপন্থী মঞ্চৰ প্ৰতিবাদত অংশ ল'লে অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা, হৰিশ ৰাৱতে। কাৰ বিৰুদ্ধে সকলো দল সংগঠনৰ আন্দোলনৰ প্ৰতি 100% সমৰ্থন অসম প্ৰদেশ কংগ্ৰেছৰ। দেৱ বিৰোধী কা বিৰোধী যিমানবিলাক আন্দোলন আছে আমি সকলোৰে ওচৰত গৈছোঁ, সকলোকে আমি সমৰ্থন জনাইছোঁ।
আমি আজি কংগ্ৰেছ দলৰ তৰফৰ পৰাও সমগ্ৰ অসমত গণ অৱস্থান কাৰ্যসূচী চলি আছে। আমাৰ নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সাধাৰণ সম্পাদক আহিছে, তেখেতে আমাৰ কাৰ্যসূচীত জইন কৰি, কিন্তু আমি এইফালেদি যাওঁতেনে দেখিলোঁ যিহেতু লেফ্ট ডেমক্ৰেটিক পাৰ্টিও আৰু ইফালে জনজাতীয় জনগোষ্ঠীয় মঞ্চয়ো দুটা সুকীয়া প্ৰতিবাদ কৰি আছে, গতিকে আমি তেখেতসকলক সহমৰ্মিতা জনাবৰ কাৰণে আমি এবাৰ সোমাই গ'লোঁ। ভিডিঅ' জাৰ্নেলিষ্ট প্ৰাঞ্জিতৰ সৈতে তীৰ্থ বৰা, আসাম টকছ।